প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অহাকালি গুৱাহাটীত নিশা চাৰে সাত বজাত অৱতৰণ কৰিব নিশাটো তেখেতে আমাৰ ৰাজ্যিক অতিথিশালাত কটাব আৰু কালি নিশা তেখেতৰ চৰকাৰী কাৰ্যসূচী নাই যদিও ভাৰতীয় জনতা পাৰ্টীৰ যিটো ক'ৰ কমিটি ৰাজ্যিক ক'ৰ কমিটি সেই ক'ৰ কমিটীৰ সৈতে তেখেতে এটা আলোচনাত মিলিত হ'ব আৰু তাৰ পিছত নিশা তেওঁ ৰাজ্যিক অতিথিশালাত কটাব তেখেতৰ যিটো প্ৰধান চৰকাৰী কাৰ্যসূচী আছে সেই চৰকাৰী কাৰ্যসূচীৰ দিনৰ চাৰে এঘাৰ বজাত গুৱাহাটীৰ খানাপাৰা খেলপথাৰত ভেটেৰাৰী খেল খেলপথাৰত তেখেতে অসমবাসী ৰাইজক সম্বোধন কৰিব আৰু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ কেইবাটাও প্ৰকল্পৰ শুভ উদ্বোধন কৰিব ৰাজ্য চৰকাৰৰ উদ্যোগত হ'বলগীয়া প্ৰজেক্টকেইটাৰ বিষয়ে মই আপোনালোকক অৱগত কৰিব খুজিছোঁ যাতে এটা সম্যক ধাৰণা হয় যে কোনকেইটা প্ৰকল্প তেখেতে শুভ উদ্বোধন কৰিব প্ৰকল্পকেইটাৰ আমি অডিঅ' ভিছুৱেল আপোনালোকক দেখুৱাম যাতে আপোনালোকে অনুভৱ কৰিব পাৰে যে কেনেকুৱা ধৰণৰ কাম বা কৰ্মযজ্ঞৰ তেখেতে সূচনা কৰিব প্ৰথম যিটো আঁচনি পি এম ডিভাইন যিটো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উত্তৰ পূবৰ কাৰণে আৰম্ভ কৰিছিলে সেই পি এম ডিভাইন আঁচনিৰ অধীনত আমি মা কামাখ্যা দিব্যলোক পৰিযোজনা যাক চমুকৈ কামাখ্যা কৰিডৰ বুলি ক'ম সেই কামাখ্যা কৰিডৰৰ তেখেতে আধাৰশিলা স্থাপন কৰিব আৰু এই প্ৰকল্পৰ ব্যয় চাৰিশ আঠানব্বৈ কোটি টকা ধাৰ্য কৰা হৈছে আৰু এই সমুদায়ভাইন আঁচনিৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ পৰা ৰাজ্য চৰকাৰে লাভ কৰিব মাটি অধিগ্ৰহণ আদি কৰাৰ নামত কিছু অতিৰিক্ত ধন খৰচ হোৱাৰ সম্ভাৱনা আছে যি ৰাজ্য চৰকাৰে বহন কৰিব মই কৰিডৰটোৰ আপোনালোকক ভিডিঅ'ৰ জৰিয়তে অলপ পিছতে দেখুৱাবৰ বাবে যত্ন কৰিম আপোনালোকে জানে যে গুৱাহাটী বিমান কোঠৰ এটা নতুন টাৰ্মিনেল নিৰ্মাণ হৈ আছে আৰু এই টাৰ্মিনেলটো উত্তৰ পূৰ্বাঞ্চলৰ বাবে এটা গৌৰৱ হ'ব অসমৰ কপৌ ফুলৰ আৰ্হিত এটা সুন্দৰ বিশ্বমানৰ টাৰ্মিনেল নিৰ্মাণ কৰা হৈছে আৰু এই নিৰ্মাণ কাৰ্য এই বছৰৰ জুলাইত সমাপ্ত হ'ব এই নতুন টাৰ্মিনেলটো নিৰ্মাণ হোৱাৰ লগে লগে গুৱাহাটীত টুৰিষ্টৰ সংখ্যা ব্যাপকভাৱে বৃদ্ধি হ'ব ইয়াৰ প্ৰতি সংগতি ৰাখি আমি গুৱাহাটী বিমান বন্দৰৰ পৰা নতুন টাৰ্মিনেললৈকে গড়ল ধাৰাপুৰেদি পৰ বিলৰ বা ধাৰাপুৰ চাৰিআলি তিনিআলি পৰ্যন্ত পাব পৰাকৈ এটা ছয় লেনযুক্ত পথ আমি বনাব খুজিছো তাত নতুন বিমান কোঠ য'ত কিৰণশ্ৰী হোটেলৰ সন্মুখত হৈ আছে নতুন বিমান কোঠৰ নতুন টাৰ্মিনেল সেই টাৰ্মিনেল বিল্ডিঙৰ পৰা আমি পোনে পোনে গড়লৰ ফালে ওলাই যাম গড়লৰ পৰা ধাৰাপুৰলৈকে আমি আহিম আৰু ধাৰাপুৰত এখন উৰণীয়া খেতু দি ই তিনিভাগ হ'ব যোন পলাশবাৰী যোনে মিৰ্জা যোনে ছয়গাঁও বকুললৈকে যাব খোজে তেওঁলোকে বৰ্তমানৰ বিমান কোঠত যোৱা ৰাস্তাটো ব্যৱহাৰ কৰিব বিমান কোঠলৈকে যোৱাসকলে পোনে পোনে ধাৰাপুৰ গড়ল হৈ যিটো বৰ্তমান আমি কেতিয়াবা কেতিয়াবা ব্যৱহাৰ কৰোঁ সেই ৰাস্তাটোদি তেখেতসকল বিমান কোঠত প্ৰৱেশ কৰিব ইতিমধ্যে আপোনালোকে দেখিলে গম পাব যে ৰাস্তাটোৰ নিৰ্মাণৰ কামো সৰু সুৰাকৈ আৰম্ভ হৈছে জাংগল ক্লিয়াৰেন্স আদি আৰম্ভ হৈছে এই যোজনাটো মুখ্য ভাৰত চৰকাৰ আৰু কিছু অতিৰিক্ত ধন অসম চৰকাৰ ইয়াতে তিনিশ আঠান্নব্বৈ থ্ৰী হাণ্ড্ৰেড ফিফটি এইট ক্ৰছ ৰুপিজ খৰচ কৰি ছয়লেনযুক্ত হ'ব তাত ৰ'টাৰী হ'ব তাত সুন্দৰ আৰ্টফেক্ট লাগিব এটা যিধৰণে আমি বেলেগ বেলেগ চহৰৰ বিমান বন্দৰলৈকে যোৱা ৰাস্তাটোৰ যিটো আমি ফিল পাওঁ হায়দৰাবাদ আদি বিমান বন্দৰত গৈছে ছেইম ফিলিং এটা আমি পাবৰ কাৰণে আমি সম্ভৱ হৈ উঠিব অসম মালা প্ৰথম এই অসম মালা প্ৰথম আঁচনিখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঢেকীয়া জুলিত শুভ উদ্বোধন কৰিছিলে অসম মালা এক যিখন আঁচনি সেই আঁচনিখন ইতিমধ্যে দ্ৰুত গতিত চলি আছে তাৰ বিভিন্ন ৰাস্তা এতিয়া কঢ়িয়াই অসম মালাৰ গোটেই পথকেইটাৰ আমি বিভিন্ন পৰ্যায়ত কাম চলি আছিলে এইবাৰ আমি অসম মালাৰ দ্বিতীয় সংস্কৰণ এটা আনিছো যিটোৰ জৰিয়তে তিয়াল্লিছটা নতুন ৰাস্তা চাউথ ইষ্ট ইকনমিক কৰিডৰ যিটো আমি কল্পনা যে অসমৰ গোটেইবোৰ ৰাস্তা এটা ইকনমিক কৰিডৰলৈকে ৰূপান্তৰ হ'ব অসম মালা প্ৰথম শিতানৰ সফলতাৰ পিছত এইবাৰ দ্বিতীয় সংস্কৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব তিয়াল্লিছটা আমি নতুন ৰাস্তা লৈছোঁ সমগ্ৰ অসমতে তিনি হাজাৰ চাৰিশ চৌৰাল্লিছ কোটি টকা ব্যয় কৰি ৰাজ্য চৰকাৰৰ এটা প্ৰয়াস সেই প্ৰয়াসটোকো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শিলান্যাস কৰিব ইয়াৰ নিবিদা প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে এতিয়া মাত্ৰ কাম আৰম্ভ কৰাৰ অপেক্ষাত আৰু ই গোটেই অসমতে আছে এটা নতুন ফৰ লেনযুক্ত নতুন ডাবুল লেনিং ৰাস্তা হব যিটো নব্বৈ কোটি টকা ব্যয় কৰা হব বৰমাৰ পৰা নিকাচী বাছকা জিলাত তাতো নব্বৈ কোটি টকা ব্যয় কৰা হ'ব সৰ্থেবাৰীৰ পৰা নগাঁৱলৈকে পাঠশালাৰ পৰা সৰ্থেবাৰীলৈকে ৰাস্তাটো অসম মালা প্ৰথমত কৰা হৈছিল অসম মালা দ্বিতীয়ত এতিয়া সৰ্থেবাৰীৰ পৰা নগাঁওলৈকে কৰা হ'ব পঞ্চাছ কোটি টকা ব্যয় কৰা হ'ব তাৰপিছত আমি এটা ইৰংমাৰা বুলি টি ইষ্টেট আছে তাৰ পৰা বোকাখাট টি ইষ্টেটলৈকে এইটো এটা নতুন ৰাস্তা হ'ব যাক আমি ষ্টেট হাইৱে থাৰ্টি নাইন বুলি কওঁ এই ৰাস্তাটো অসম ল'ৰা ছোৱালীৰ ভিতৰত অন্তৰ্ভুক্ত হৈছে তাৰপিছত আমাৰ কাছাৰ জিলাত আমজোৰ বিন্যাকান্দি ফুলেৰ তৰৰ পৰা আমজোৰ ফুলেৰ তল স্বামী বিবেকানন্দ ষ্টেটুলৈকে নতুন ৰাস্তা এটা নিৰ্মাণ হ'ব ধোলাই বজাৰৰ দুৱাৰবন গ্ৰান্তৰ পৰা আইজল ৰোডৰ ওপৰত নতুন আমি ৰাস্তাটো ৰাস্তা পুৰণা তাক আমি ডাবল লেণ্ডিং কৰিম তাৰপিছত চৰাইদেউত আমি পাট চাকুৰ পৰা পিঠাগুৰিলৈকে ভায়া জল জ্বলি পা চালি এই ৰাস্তাটো নতুনকৈ নিৰ্মাণ হ'ব যি ধৰণে বৰ্তমান আছে চিৰাঙত ঘোচালপাৰা কালী মন্দিৰ তিনিআলি পৰা পূব আমগুৰিলৈকে এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব সাতসত্তৰ কোটি টকা ব্যয় হ'ব মঙলদৈৰ পৰা ৰঙিয়ালৈকে এটা বিকল্প ৰাস্তা নিৰ্মাণ হ'ব তাত এশ ছাপন্ন কোটি টকা ব্যয় কৰা হ'ব মঙলদৈৰ পৰা ৰঙিয়ালৈকে তাৰপিছত বুটিকৰ পৰা ঘিলামাৰালৈকে ধেমাজিত এটা নতুন ৰাস্তা নিৰ্মাণ কৰা হ'ব বাৱন্ন কোটি টকা বামুণবাৰীৰ পৰা নিগম পাছাৰিল পাছ আলিলৈকে ডিব্ৰুগড় টিংখত এটা সোতৰ কিলোমিটাৰৰ নতুন ৰাস্তা ডাবল লেনিং কৰা হ'ব একষষ্ঠি কোটি টকা লাহুৱাল নতুন আলিত টিংৰাই তিনিআলিলৈকে তাতো এটা নতুন ৰাস্তা ডিব্ৰুগড় জিলাত নিৰ্মাণ হ'ব চেচা তিনিআলি গৰুবন্ধা গাঁও ইটা খুলি ইয়াত এটা নতুন ৰাস্তা হ'ব পঞ্চাছ কোটি টকা ব্যয় কৰা হ'ব নাওঘাট ব্ৰীজটো চুঙাজান সৰু পথাৰ গোলাঘাট জিলাৰ সৰু পথাৰ সমষ্টিত সাতসত্তৰ কোটি টকা ব্যয়েৰে নতুন ৰাস্তা এটা নিৰ্মাণ হ'ব গোলাঘাটৰ পৰা মেৰাপানীলৈকে যাবৰ কাৰণে এশ তিনি কোটি টকা ব্যয় কৰি ত্ৰিছ কিলোমিটাৰৰ ডাবল লেনিং হ'ব পুলিবৰ হেণ্ডিক গাঁও বুঢ়ালী কিষণ গোলাঘাটৰ খোমটাই তাতো এটা নতুন ষোল্ল কিলোমিটাৰ ৰাস্তা নিৰ্মাণ হ'ব বলদমাৰীটো দুবাৰপাৰা ভায়া গাৰু বজাৰ গোৱালপাৰা জিলাত এটা নতুন ৰাস্তা ডাবল লেনিং কৰা হ'ব আইনা খাল পৰা অচীমগঞ্জলৈকে কৰিমগঞ্জত এশ ঊনৈছ কোটি টকা বেৰে এটা নতুন পথ নিৰ্মাণ হ'ব যোৰহাটৰ বিশেষকৈ তিতাবৰ বৰহলা ৰোট যাক আমি নৱালি বুলি কওঁ তাত এটা এশ একত্ৰিছ কোটি টকাৰে বৰ্তমানৰ ৰোটটোত ডা ডাবল লেণ্ডিং কৰা হ'ব কাকডোঙাৰ পৰাত্ৰিছ কোটি টকা বেৰে আমি ডাবোল লেণ্ডিং কৰিব গৈ আছোঁ নলবাৰীৰ পৰা কলিতাকুছিৰ ৰাস্তাটো আমি ডাবুল লেণ্ডিং কৰিব গৈ আছোঁ যিটো আমাৰ নামনি অসমৰ সংযোগস্থলী ছয়ষষ্ঠি কোটি টকা বেৰে বেজেৰা চাৰি চাৰিআলিৰ পৰা বালিকুছিলৈকে যিটো ৰাস্তা তাক আমি ডাবুল লেণ্ডিং কৰিব গৈ আছোঁ ছয়ত্ৰিছ কোটি টকা বেৰে আমবাৰীৰ পৰা মাজিৰ গাঁৱলৈকে পলাশবাৰীত আমি ৰাস্তা বনাব গৈ আছোঁ ছিয়ান্নব্বৈ কোটি টকা বেৰে সাতডলাৰ পৰা নয়নপুৰলৈকে কামৰূপ জিলাত তাতো আমি সাতাইছ কোটি টকা বেৰ এটা ৰাস্তা নিৰ্মাণ কৰিব গৈ আছোঁ বৰখাটৰ পৰা বৰ্ণিহাট কামৰূপ মেট্ৰপলিটান ডিষ্ট্ৰিকত তাতো এটা ৰাস্তা নিৰ্মাণ হ'ব কুথুৰীৰ পৰা নগাঁও বা বোকাজানেদি নগৈ কুথুৰীৰ পৰা পাহাৰৰ মাজেদি ডিফুত গৈ উঠিব পৰা আমি এটা নতুন ৰাস্তা নিৰ্মাণ কৰিব খুজিছোঁ তিনিশ কোটি টকা আমি ব্যয় কৰিম কাজিৰঙাৰ কোঠৰিৰ পৰা আমি জংঘলৰ মাজেদিয়ে আমি একেবাৰে যিটো ডিফুৰ নেশ্যনেল হাইৱে বৰ্তমান নিৰ্মীয়মান ফ'ৰ লাইন তাতে আমি উঠিব পাৰিম কোকৰাঝাৰটো ৰাম ৰামফাল বিল তাতো আমি নতুন ৰাস্তা এটা বনাম তেৰ কোটি গুবিচাৰি চাংমাৰিতা ডিজু পথাৰ তাত এটা নতুন ৰাস্তা হ'ব চৌৰাল্লিছ কোটি টকা কহৰাৰ ই এন ডি দাইকৰ পৰা জামুগুৰিলৈকে লখিমপুৰ জিলা তাত এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব পাটিগাঁৱৰ পৰা টকা চুক মাজুলীত এটা নতুন মথাউৰিৰ ওপৰত নতুন ৰাস্তা নিৰ্মাণ হ'ব তাত আমি এশ দুই কোটি টকা ব্যয় কৰি মাজুলী ৰাইজৰ বাবে ব্ৰহ্মপুত্ৰ দাইকৰ পৰা পাটিগাঁওলৈকে পাটিগাঁও পাটীগাঁৱৰ পৰা তাৰাচুক বহুত ডাঙৰ প্ৰজেক্ট এটা হ'ব বঘৰা দমল আহতগুৰিৰ পৰা আমাৰ আমচৈলৈকে মৰিগাঁৱত এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব বৰ আগ্ৰা টো খাৰজাৰা আশ্ৰম নলবাৰীত নতুন এটা ৰাস্তা নিৰ্মাণ হ'ব তাৰপিছত কোঁৱৰটোৰ তিনিআলিৰ পৰা জখলাবন্ধালৈকে এটা নতুন ৰাস্তা বৰ্তমানৰ সৰু ৰাস্তা ডাবল লেণ্ডিং হ'ব কলিয়াবৰত কঠিয়াতলিৰ পৰা যমুনা কঠিয়াতলী কামপুৰ যমুনা মুখ হৈ দবকালৈকে এই ৰাস্তাটো আমি ডাবল লেনিং কৰিম এশ সাতাইছ কোটি টকা ব্যয় কৰি তাৰপিছত আমাৰ নাজিৰা টাউনৰ পৰা একেবাৰে নাজিৰা যিটো আমাৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট ফেৰীঘাট আছে অ' এন জি চি তিনিআলিৰ পৰা নাজিৰাত তাৰ পৰা আমি দিশমুখলৈকে এটা নতুন ৰাস্তা নিৰ্মাণ কৰিম এশ কোটি টকাৰে তাৰপিছত চতিয়া সমষ্টিত চিজুচা ইটা খোলাৰ পৰা চিজুচা ইটা খোলাৰ এই পইণ্টটোত আমি নতুন ৰাস্তা নিৰ্মাণ কৰিম তাৰপিছত বালিপাৰা ভালুকপুঙৰ পৰা আমি লখৰালৈকে চতিয়া সমষ্টিতে নতুন ৰাস্তা এটা নিৰ্মাণ হ'ব তেজপুৰৰ পৰুৱা চাৰিআলিৰ পৰা তেজপুৰ বিশ্ববিদ্যালয়লৈকে যোৱা গোটেই ৰাস্তাটো বৰ্তমান খুব বেয়া অৱস্থা তাক আমি ডাবল লেণ্ডিং কৰি নিৰ্মাণ কৰিম এশ দহ কোটি টকা শোণিতপুৰ জিলাতে ঘৰিয়ালি টিষ্টেলৰ পৰা বৰজুলি তিনিআলি একেবাৰে বিয়াৰো ৰোড যিটো বৰ্তমান আছে তাক আমি নতুনকৈ নিৰ্মাণ কৰিম ভূপেন হাজৰিকা সেতুৰ পৰা কেঁচাইখাইটি থানলৈকে যিটো ৰাস্তা আছে ঢলাত তাক আমি নতুনকৈ ডাবোল লেণ্ডিং কৰিম ডিব্ৰুগড় পেঙেৰি বৰদুমচা মাহং চাৰিআলি ৰোড তাক আমি এশ তেত্ৰিছ কোটি টকা খৰচ কৰি ডাবুল লেনিং কৰিম বেংডুবিৰ পৰা নাওকা ওদালগুৰি জিলাত আমি এশ পোন্ধৰ কোটি টকা খৰচ কৰি নতুনকৈ নিৰ্মাণ কৰিম টংলাৰ পৰা একেবাৰে নাওকাালিকেই ৰাস্তাটো ডাবুল লেনিং হৈ যাব আৰু ফাইনেলি অসম মেঘালয় সীমান্তৰ পইঠালাংচুৰ পৰা খান্দুলিলৈকে ভায়া হামৰেন য'ত আজি পুলিচ মাজে মাজে যোৱাত অসুবিধা হয় সেই ৰাস্তাটো আমি টু হাণ্ড্ৰেড থাৰ্টি চেভেন কৰ খৰচ কৰি মেঘালয় সীমান্তলৈকে এই ৰাস্তাটো আমি নিৰ্মাণ কৰিম ইটছ এ বিগ এম্বিচিয়াছ প্ৰজেক্ট আৰু এই প্ৰজেক্টটোৰো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আধাৰশিলা কৰিব আৰু আমি লগে লগে কাম আৰম্ভ কৰিম ট ট'টেল ৱৰ্থ ইজ থ্ৰী থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফৰ্টি ফ'ৰ ক্ৰ'চ ফাইনেলি নেহেৰু ষ্টেডিয়ামখনক আমি এটা ফিফা অলিম্পিক ষ্টেণ্ডাৰ্ডলৈকে ফুটবল গ্ৰাউণ্ডলৈকে নিৰ্মাণ কৰিব খুজিছোঁ য'ত এখন মেইন ফুটবল গ্ৰাউণ্ড থাকিব আৰু এখন ট্ৰায়েল ফুটবল ফিল্ড থাকিব ইয়াত এইট হাণ্ড্ৰেড থাৰ্টি ওৱান ক্ৰ'ৰ খৰচ হ'ব দিছ ইজ দ্য বিগেষ্ট দিছ উইল বি দ্য বিগেষ্ট স্পৰ্টছ কমপ্লেক্স ইন এণ্টায়াৰ ইষ্টাৰ্ণ ইণ্ডিয়া ইমান ডাঙৰ স্পৰ্টছ কমপ্লেক্স কেতিয়াও হোৱা নাই আৰু তাতে অসমৰ গোটেইবোৰ স্পৰ্টছ এছ'চিয়েচনৰ কাৰ্যালয় থাকিব দিছ ইজ ওৱান অফ দ্য বিগেষ্ট স্পৰ্টছ কমপ্লেক্স যিটো মই ডেলিবাৰেটলি আই এম ইউজিং দ্য ৱৰ্ল্ড ইষ্টাৰ্ণ ইণ্ডিয়া নট অনলি নৰ্থ ইষ্ট ইট উইল বি দ্য বেষ্ট এমং বেংগল উৰিষ্যা বিহাৰ ঝাৰখণ্ড সকলোৰে ভিতৰত ডিচুল বিদা বেষ্ট স্পৰ্টছ কমপ্লেক্স চন্দ্ৰপুৰত আমি নেশ্যনেল গেমছ পতাৰ কাৰণে তাত এটা মাল্টি ফেচিলিটি এটা স্পৰ্টছ কমপ্লেক্স হ'ব তাৰো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আধাৰশিলা কৰিব গুৱাহাটী মেডিকেল কলেজৰ বৰ্তমান বিল্ডিংটোৰ পৰিৱৰ্তে আমি নিউৱেজ এটা নতুন হস্পিটেল বনাব খুজিছোঁ তাত চাৰে তিনি হাজাৰ পেচেণ্টে ট্ৰিটমেণ্ট ল'ব পাৰিব এটে এট এ টাইমত এণ্ড দ্য প্ৰজেক্ট কষ্ট উইল বি থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি ক'ৰ দিছ উইল বিকাম দ্য এগেইন দ্য গুৱাহাটী মেডিকেল কলেজ উইল বিকাম দ্য বিগেষ্ট মেডিকেল চেণ্টাৰ ইন দ্য ইষ্টাৰ্ণ ইণ্ডিয়া মই ডেলিভাৰীটলি আই এম ইউজিং ইষ্টাৰ্ণ ইণ্ডিয়া নৰ্থ নৰ্থ ইষ্ট ইণ্ডিয়া এণ্ড ফাইনেলি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৰিমগঞ্জ মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব ৰাটাবাৰীত যাৰ কষ্ট আহিব ফাইভ হাণ্ড্ৰেড ছেভেণ্টি এইট ক্ৰৰ্ছ আৰু ইউনিটি মল ভাৰত চৰকাৰে আমাক এটা প্ৰজেক্ট দিছে য'ত বৰ্তমান মণিৰাম দেৱান যিটোত আমাৰ কমপ্লেক্স আছে তাতে হ'ব ইউনিটি মল মানে ভাৰতৰ গোটেইকেইখন ৰাজ্যৰ যিবিলাক ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্ট অৰ্থাৎ যিবিলাক যেনেকৈ আপোনালোকে কৰ্ণাট প্লেচত দেখিছে আছাম এম্প'ৰিয়াম বেংগল এম্প'ৰিয়াম তেনেকৈ ভাৰতবৰ্ষৰ ছয়ত্ৰিছখন ছয়ত্ৰিছটা ৰাজ্য আৰু বিভিন্ন